Video Wave. Explore, learn, succeed. Since 2026. So hello everyone, welcome to B.Ed. আজি আমাৰ এইটো ভিডিঅ'ত আমি হৈ যোৱা গুৱাহাটী ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ কুৱেশ্যনছ কেইটাৰ ডিছকাশ্যন কৰিম। পাৰ্ট 2 হয় এইটো। পাৰ্ট 1 আমি আগতে ডিছকাছ কৰিছোঁ। মই পাৰ্ট 1ৰ লিংক তলতে প্ৰভাইড কৰি দিম আমাৰ ডিছক্ৰিপশ্যন বক্সত। চ' এই কেইটা কুৱেশ্যনছো আমাৰ মেমৰি বেছড হয়। চ' এইকেইটা আমি ষ্টুডেণ্টছৰ পৰাই কালেক্ট কৰিছোঁ আৰু ইয়াতে এটা কথা মনত ৰাখক, অপশ্যনছ কেইটা যে আমি প্ৰভাইড কৰিছোঁ, অপশ্যনছ কেইটা একচুৱেলি এক্সামৰ অপশ্যনছ নহ'বও পাৰে, কিয়নো ষ্টুডেণ্টছৰ কুৱেশ্যনছ কেইটাই ভালদৰে মনত থকা নাই। এশটা কুৱেশ্যন মনত ৰখাটো ইমান সম্ভৱ কথাও নহয়। চ' অপশ্যনছ কেইটা আমি এনেদৰে ডিজাইন কৰি দিছোঁ মানে যাতে most probable অপশ্যনছটো তাতে প্ৰভাইড কৰিব পাৰি, যাতে আপোনালোকৰতো এক্সাম হৈছে, বাট যদি ফিউচাৰত কোনোবা ষ্টুডেণ্টে এই কুৱেশ্যনছ কেইটা চাৰ্চ কৰে তো সিহঁতৰ কাৰণে যাতে হেল্পফুল হয়, মানে ৰিয়েল লাইফ যিটো এক্সাম যিটো এক্সপিৰিয়েঞ্চ থাকে সেইটো যাতে সিহঁতে পায়, সেইকাৰণে অপশ্যনছ কেইটা এনেদৰে ডিজাইন কৰা হৈছে। চ' বলক আমি ষ্টাৰ্ট কৰোঁ আজিৰ ভিডিঅ'টো। তো ফাৰ্ষ্ট কুৱেশ্যন আমাৰ ইয়াতে কি কৈছে, ৰিগাৰ্ডিং লেংগুৱেজ এডুকেশ্যন। অ'কে, হোৱাট ডাজ NEP 2020 ষ্ট্ৰংলি এডভকেট ফৰ? অৰ্থাৎ NEP 2020 ডাইৰেক্টলি কি কৈছিলে, ষ্ট্ৰংলি এডভকেট কি কৰিছিলে আমাৰ লেংগুৱেজ এডুকেশ্যনৰ ওপৰত, যে আমাৰ মাল্টিলিংগুৱেলিজম হ'ব লাগিব। অৰ্থাৎ কোনো এটা লেংগুৱেজক বেছিকৈ প্ৰমোট বা কমকৈ প্ৰমোট আমি কৰিব নোৱাৰোঁ। আৰু কি হ'ব লাগে, মাদাৰ টাংৰ ইউজ, অৰ্থাৎ মাতৃভাষাৰ ইউজ কৰিব লাগে আপ টু ক্লাছ 5 লৈকে, আৰু যদি পচিবল হয় কিমানলৈকে, ক্লাছ 8 লৈকে। চ' ইয়াৰ সঠিক উত্তৰটো কোনটো হ'ব, আমাৰ প্ৰমোশ্যন অফ মাল্টিলিংগুৱেলিজম এণ্ড মাদাৰ টাং বেছড লাৰ্ণিং। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, মই ইয়াতে এক্সপ্লেনেশ্যনখিনি প্ৰভাইড কৰি দিছোঁ। আপোনালোকে যেতিয়া কুৱেশ্যনছ কেইটা সলভ কৰিব তেতিয়া এই PDF-টোৰ থ্ৰু দি আপোনালোকে ভালদৰে বস্তুকেইটা এক্সপ্লেনেশ্যনো চাব পাৰিব। নেক্সট কুৱেশ্যনলৈ মুভ কৰোঁ। আমাৰ ইয়াতে কি কৈছে, RMSA ৱাজ লঞ্চড বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া স্পেচিফিকেলি টু এড্ৰেছ দ্য নিডছ। এতিয়া চাওক, RMSA অৰ্থাৎ ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান। চ' মাধ্যমিক শিক্ষা অভিযান যদি হয়তো ডেফিনেটলি সেইটো কাৰ কাৰণে বনোৱা হ'ব, ডেফিনেটলি আমাৰ ছেকেণ্ডেৰী এডুকেশ্যনৰ কাৰণে বনোৱা হ'ব। অৰ্থাৎ অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ, দেট ইজ ক্লাছ 9 to 10 কাৰণে বনোৱা হৈছিলে, হয়নে? ইয়াতে দিয়া আছে কি RMSA লঞ্চ কৰা হৈছিলে কিমানত, 2009 টু ইম্প্ৰুভ এক্সেছ কোৱালিটি ইনফ্ৰাষ্ট্ৰাকচাৰ ইন ছেকেণ্ডেৰী এডুকেশ্যন, দেট ইজ ক্লাছ 9 to 10। আৰু কি কৰা হৈছিল, যাতে এনৰলমেণ্ট বেছিকৈ হয়, ষ্টুডেণ্টছৰ যাতে পাৰ্টিচিপেশ্যন অৰ্থাৎ এডমিশ্যন বেছিকৈ হ'ব পাৰে ক্লাছ 9-10ত। আচ্ছা, এইটো কুৱেশ্যন ভেৰি ইম্পৰ্টেণ্ট। এইটো কুৱেশ্যন বাৰে বাৰে দেখা গৈ আছে এক্সামবিলাকত। চ' কি কৈছে, হুইচ ডিজিটেল প্লেটফৰ্ম ইজ মষ্ট ৱাইডলি ইউজড এক্ৰছ ইণ্ডিয়া টু প্ৰভাইড ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড অনলাইন ট্ৰেইনিং মডিউলছ ফৰ স্কুল টিচাৰ্ছ। মানে ইয়াতে কি কৈছে, ডিজিটেল এটা কি কৈছে প্লেটফৰ্ম কৈছে, অৰ্থাৎ ষ্টুডেণ্টছৰ কাৰণেও তাতে মেটেৰিয়েল প্ৰভাইড কৰা হৈছে, আৰু লগে লগে কাৰ কাৰণে, টিচাৰ্ছৰ কাৰণে প্ৰভাইড কৰা হৈছে। দেট ইজ ইয়ৰ হোৱাট, দেট ইজ ইয়ৰ দীক্ষা, হয়নে? অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। চ' দীক্ষাত কি আছিলে, দীক্ষাৰ ফুল ফৰ্ম কি আছে ইয়াতে, ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ নলেজ শ্বেয়াৰিং। আৰু ইয়াতে কি কৈছে, ইট ইজ এ নেশ্যনেল লেভেল প্লেটফৰ্ম আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ এডুকেশ্যন, যিটো কি প্ৰভাইড কৰে আমাক, ডিজিটেল লাৰ্ণিং ৰিচৰ্চেছ প্ৰভাইড কৰে, QR কোড টেক্সট বুক প্ৰভাইড কৰে, আৰু টিচাৰ ট্ৰেইনিং মডিউলছ প্ৰভাইড কৰে, TLMs প্ৰভাইড কৰে, সেইবিলাক প্ৰভাইড কৰে ফৰ এডুকেশ্যনেল কণ্টেণ্ট। কাৰ কাৰণে, টিচাৰ আৰু ষ্টুডেণ্ট বোথ দুয়োৰে কাৰণে প্ৰভাইড কৰা হয়। চ' মনত ৰাখিব দীক্ষা, আৰু ইয়াৰ ফুল ফৰ্মো মনত ৰাখিব, ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ নলেজ শ্বেয়াৰিং। অ'কে, মুভ টু দ্য কুৱেশ্যন নম্বৰ 4। হোৱাট ডাজ দ্য মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ প্ৰমোটেড বাই NEP 2020 লুক লাইক ইন প্ৰেক্টিছ ফৰ ষ্টুডেণ্টছ? মই সেইদিনা ডিছকাছ কৰিছিলোঁ আমাৰ টিচাৰ এডুকেশ্যনৰ ভিডিঅ'ত, মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ মানে কি কৈছিলে, অৰ্থাৎ আমি কি কৈছিলোঁ, আৰ্টছ ছায়েন্স কমাৰ্চ এইবিলাকৰ কি কৰোঁ, সেই যিটো আমাৰ ছিপাৰেশ্যন থাকে, সেই ছিপাৰেশ্যনটো কি কৰিব লাগে, আমাক ব্ৰেক কৰিব লাগে। অৰ্থাৎ এজন ছায়েন্সৰ ষ্টুডেণ্টেও কি কৰিব পাৰে, আৰ্টছৰ বস্তু পঢ়িব পাৰে, বা আৰ্টছৰ ষ্টুডেণ্টেও ছায়েন্সৰ বস্তু পঢ়িব পাৰে, বা কোনো এটা বস্তুক আমি এনেদৰে ডিজাইন কৰিব লাগিব টেক্সট বুক কেইটাত, যাতে চবকেইটা বস্তুখিনি কি থাকে, আমাৰ এটা একে অপৰৰ লগত ৰিলেটেড থাকে। অৰ্থাৎ অপশ্যন বি, ফ্ৰীডম টু চুজ ছাবজেক্টছ এক্ৰছ ভেৰিয়াছ ডিচিপ্লিনছ, হয়নে? চ' এইটোৱে কৈছিলে আমাক। অ'কে, ইয়াতে দিয়া আছে এক্সপ্লেনেশ্যনখিনি কি মাল্টিডিচিপ্লিনাৰী এণ্ড ফ্লেক্সিবল হ'ব লাগিব বস্তুখিনি, ৰিজিড নহয়। পিছত আপোনালোকে পঢ়ি ল'ব, আৰ্ট ভকেশ্যন চবখিনি ইয়াতে প্ৰভাইড কৰা হৈছে যিখিনি। আচ্ছা, নম্বৰ 5 কি কৈছে, ফৰ ফৰ্মুলেটিং দ্য কাৰিকুলাম হুইচ ফেক্টৰ ইজ মষ্ট ইম্পৰ্টেণ্ট। ইয়াতে কাৰিকুলাম বুলি কোৱাতে কি কৈছে, আমাৰ স্কুল কাৰিকুলাম বা আমাৰ যিটো ষ্টুডেণ্টছৰ কাৰণে কাৰিকুলাম বনোৱা হয় তাৰ কথা কোৱা হৈছে। ইয়াতে আপুনি ভাবক, কাৰিকুলাম এটা ফৰ্মেশ্যন আপুনি কৰোঁতে, তো ইয়াতে কি হয়, ভেৰিয়াছ টাইপছৰ ভেৰিয়াছ নিডছ এণ্ড এবিলিটিৰ ষ্টুডেণ্টছ থাকে, ঠিক আছে, চবৰেতো এবিলিটি বেলেগ বেলেগ হয়। এতিয়া আপুনি যদি এটা কাৰিকুলাম ফিক্সড বা ৰিজিড কাৰিকুলাম বনাই দিয়ে, বা ষ্ট্ৰাকচাৰ্ড কাৰিকুলাম এটা বনাই দিয়ে, তেতিয়াহ'লে কি হ'ব, সেইটো কাৰিকুলাম কোনো এজন ষ্টুডেণ্টৰ কাৰণে ভাল হ'ব পাৰে, কোনো এজন ষ্টুডেণ্টৰ কাৰণে সেইটো কামত নাহিবও পাৰে, কিয়নো ডিফাৰেণ্ট ষ্টুডেণ্টছ হেজ ডিফাৰেণ্ট এবিলিটিছ। চ' আমাৰ কাৰিকুলামখন বনাওঁতে, চিন্স উই আৰ প্ৰভাইডিং দ্য লাৰ্ণাৰ চেণ্টাৰ্ড এডুকেশ্যন, তো কাৰিকুলামটো বনাওঁতে কি আমাৰ মনত ৰাখিব লাগিব, চিলড্ৰেনছ কেপাবিলিটিছ এণ্ড নিডছ, এইখিনি মনত ৰাখিব লাগিব, যাতে আমাৰ কাৰিকুলামটো ফ্লেক্সিবল হয়, আমি চিলড্ৰেনৰ নিডছ এণ্ড এবিলিটিছ হিচাপে আমি সেইটো কি কৰিব পাৰোঁ, ইমপ্লিমেণ্ট কৰিব পাৰোঁ। লাৰ্ণাৰ চেণ্টাৰ্ড এডুকেশ্যন যিহেতু বৰ্তমান আমাৰ।
Question number 6 কি কৈছে the best way for a teacher to introduce a new subject is as a teacher আপুনি নিউ সাবজেক্ট এটা কেনেদৰে ইন্ট্ৰোডিউস কৰিব ফাৰ্স্ট অফ অল তো কি হ'ব লাগিব আপোনাৰ সেই সাবজেক্টৰ ডেপথ নলেজ হ'ব লাগিব ডিপ নলেজ এটা থাকিব লাগিব তাৰ পাছত আপুনি কি কৰিব ক্লাছত গৈ সেই সাবজেক্টৰ কি কৰিব এটা ধাৰণা দিব লাগিব যে আজি আমি কোনটো সাবজেক্ট মানে কোনটো চেপ্টাৰ বা কি পঢ়িম সেইটো এটা ধাৰণা দিব লাগিব তাৰ পিছত কি কৰিব লাগিব আপুনি সেই বস্তুখিনিৰ লগত প্ৰিভিয়াছ নলেজ অৰ্থাৎ ষ্টুডেণ্টৰ প্ৰিভিয়াছ নলেজখিনি কানেক্ট কৰিব লাগিব দেন আপুনি কি কৰিব লাগিব এনে এক্সাম্পলছ দিব লাগিব যিটো এক্সাম্পল ষ্টুডেণ্টে ৰিয়েল লাইফত ফেচ কৰে অৰ্থাৎ ৰিয়েল লাইফত সিহঁতে সেই এক্সাম্পলৰ থ্ৰু দি অৰ্থাৎ এনেকুৱা চিটুৱেশ্যনৰ থ্ৰু দি সিহঁতে যায় তেতিয়াহ'লে কি কৰিব পাৰিব ষ্টুডেণ্টে ডাইৰেক্টলি কানেক্ট কৰিব পাৰিব বস্তুখিনি সিহঁতৰ ইণ্টাৰেষ্ট ডেভেলপ হ'ব হয়নে চ' ইয়াতে কি কৈছে অপশ্যনছকেইটা চাই লওঁ গিভিং এ ব্ৰড আউটলাইন অফ ছাবজেক্ট এইটো হয় relating it to previously studied subject or course material definitely etu hobo relating it to daily life situation etu hobo so amar yate sob kita option e correct that is all of this thik ase so option D is the correct answer okay moi yate explanation di disu pisot apnaloke pori lobo ete ki koise question number 7 ki koise what ba which characteristic from the following is least concerned with the teacher porilo ami ki koise good rapport with the students etu to thakiboi lagibo as a teacher আপোনাক ৰিকুৱেষ্ট কৰা হৈছে ষ্টুডেণ্টছৰ কাৰণে তো ডেফিনেটলি আপোনাৰ ষ্টুডেণ্টৰ সৈতে এটা ভাল সম্বন্ধ থাকিবই লাগিব ৰেছপেক্ট ফ্ৰম কলেজ মেনেজমেণ্ট এইটো পিছত চাওঁ ইফেক্টিভ ভাৰ্বেল কমিউনিকেশ্যন ডেফিনেটলি আপোনাৰ এজ এ টিচাৰ আপোনাৰ কমিউনিকেশ্যনত এটা ভাল এটা কি থাকিব লাগিব কামাণ্ড থাকিবই লাগিব আপোনাৰ ভইচত যদি জোৰ নাথাকে আপোনাৰ যদি মানে প্ৰনাউন্সিয়েশ্যন ভাল নহয় আপুনি যদি ভালদৰে কমিউনিকেট কৰিব নোৱাৰে ষ্টুডেণ্টছে আপোনাক পাত্তাই নিদিব কামাণ্ড অভাৰ ছাবজেক্ট মেটাৰ আপুনি যিটো ছাবজেক্ট পঢ়াব তাৰ ওপৰত আপোনাৰ এটা ভাল কামাণ্ড থাকিব লাগিব অৰ্থাৎ এই চাৰিটা অপশ্যনৰ ভিতৰত আমাৰ কি কৈছে এই অপশ্যন বি যেটো কৈছে ৰেছপেক্ট ফ্ৰম কলেজ মেনেজমেণ্ট আপুনি এজ এ টিচাৰ ৰিকুৱাৰ্ড হৈছে অনলি ফৰ ষ্টুডেণ্টছ ঠিক আছে আপোনাক কলেজৰ পৰা ৰেছপেক্ট দিয়ে নিদিয়ে সেইটো পিছৰ কথা হয় বেলেগ এটা যদি বহুত বেছি এটা ৰেছপেক্ট ডিছৰেছপেক্ট দিয়ে সেইটো বেলেগ কথা কিন্তু এইটো লিষ্ট কনচাৰ্ণ কৈছে তো কিন্তু আপোনাৰ বাকী যে তিনিটা অপশ্যন আছে এই তিনিটা অপশ্যনৰ ৰিলেটেড কাৰ সৈতে ষ্টুডেণ্টছৰ সৈতে চ' এজ এ টিচাৰ আপোনাৰ ষ্টুডেণ্টছৰ সৈতে ভাল এটা সম্বন্ধ থাকিবই লাগিব চ' অপশ্যন বি হ'ব আমাৰ লিষ্ট কনচাৰ্ণ অ'কে ইয়াতে বস্তুখিনি দিয়া হৈছে এক্সপ্লেনেশ্যনখিনি ঠিক আছে অ'কে নেক্সট কুৱেশ্যনলৈ মুভ কৰোঁ কুৱেশ্যন নম্বৰ 8 কি কৈছে হুইচ অফ দ্য ফলোয়িং ইজ ট্ৰু এবাউট মডাৰ্ণ এনুৱেল এক্সামিনেশ্যন ছিষ্টেম এই কুৱেশ্যনটো আমি সেইদিনা আমাৰ টিচাৰ এডুকেশ্যনৰ যিটো 50টা কুৱেশ্যন হয় তাৰে মিডিলে আমি ডিছকাছ কৰিছিলোঁ বৰ্তমান আমাৰ যিটো এনুৱেল এক্সামিনেশ্যন ছিষ্টেম হয় এই এক্সাম ছিষ্টেমটো কেনেধৰণৰ আপোনাৰ কি হয় মাৰ্কৰ কাৰণে আপুনি এক্সাম দি আছে ষ্টুডেণ্টছে মাৰ্কৰ কাৰণে এক্সাম দি আছে সিহঁতে একদম এক বছৰ পঢ়িব এদিনত এক্সাম দিব মানে এই এটা চেপ্টাৰৰ গোটেইখিনি সিহঁতে কিন্তু নলেজ একৰ কাৰণে ধ্যান নিদিয়ে যাত আমাক কি লাগে আমাৰ মাৰ্ক লাগে চ' ৰোড বেছ কৰে সিহঁতে হয়নে মুখস্থ কৰি এক্সামত বহে 100টা কুৱেশ্যন আহে 100 মাৰ্কৰ কুৱেশ্যন হয় সিহঁতে সেইখিনি দিয়ে তো ইয়াৰ পৰা আমি গমেই নাপাওঁ যে ষ্টুডেণ্টখিনিয়ে নলেজ ডেভেলপ কৰিলে নে কি ডেভেলপ কৰিলে জাষ্ট আমাৰ কি হ'ল মাৰ্কছৰ সেই ক্ৰাইটেৰিয়াটো ফুলফিল হ'ল অৰ্থাৎ যিটো কোনটো কৈছে ইট এনকাৰেজেছ ষ্টুডেণ্টছ এটেণ্ড ক্লাছেছ ৰেগুলাৰলি নহয় মডাৰ্ণ এইটো নকয় এনুৱেল এক্সামিনেশ্যনে ইট এনকাৰেজেছ এটেণ্ডিং নলেজ মেইনলি থ্ৰু ক্ৰেমিং য়েছ এইটোৱে হয় থ্ৰু ক্ৰেমিং অৰ্থাৎ মুখস্থ কৰি বা এনেধৰণৰ বস্তুখিনি থ্ৰুৱেদি কি কৰা নলেজখিনি গেইন কৰা ৰোড মেমৰাইজেশ্যন ৰাদাৰ দেন কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং এইকাৰণে সেই এনুৱেল এক্সামিনেশ্যন ছিষ্টেমটো বৰ্তমান লাহে লাহে উঠি যাব বুলি আমি মানে শুনা পাই আছোঁ নেক্সট কুৱেশ্যনটো কি কৈছে কুৱেশ্যন নম্বৰ 9 দ্য মষ্ট ইম্পৰ্টেণ্ট চেলেঞ্জ বিফ'ৰ এ টিচাৰ ইজ কোনটো হ'ব পাৰে চাই লওঁ টু প্ৰিপেয়াৰ কুৱেশ্যন পেপাৰ এইটোতো হয় এটা চেলেঞ্জ আৰু চাই লওঁ টু মেক ষ্টুডেণ্ট ডু দেয়াৰ হোমৱৰ্ক এইটোও হয় আপোনাৰ মানে কি থাকিব লাগিব ষ্টুডেণ্টছে যাতে হোমৱৰ্কখিনি কৰে আপোনাৰ কথাখিনি শুনে এইটো এটা চেলেঞ্জ হয় টু মেইনটেইন ডিচিপ্লিন ইন দ্য ক্লাছ এইটোও হ'ব লাগিব বাট ইয়াতে কি কৈছে মষ্ট ইম্পৰ্টেণ্ট কৈছে অপশ্যন ডি কি কৈছে টু মেক দ্য টিচিং লাৰ্ণিং প্ৰচেছ এনজয়েবল ডেফিনেটলি বাকী তিনিটাক আপোনাৰ কামত নিদিব যদি আপুনি আপোনাৰ নিজৰ ক্লাছটো যদি এনজয়েবল কৰিব নোৱাৰে অৰ্থাৎ ষ্টুডেণ্টছৰ যদি আপুনি ধ্যান আকৰ্ষণ কৰিবই নোৱাৰে ষ্টুডেণ্টছে যদি আপোনাৰ কথাত মনে নিদিয়ে বাকী তিনিটা একদম ইউজলেছ তো মষ্ট ইম্পৰ্টেণ্ট কোনটো হ'ব ইয়াতে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ অৰ্থাৎ আপোনাৰ ক্লাছটো এনেদৰে কৰিব লাগিব যাতে ষ্টুডেণ্টছৰ আপুনি কি কৰিব পাৰে ধ্যান আকৰ্ষণ কৰিব পাৰে ক্লাছটো এনজয়েবল হয় এইটো ইয়াতে মই এক্সপ্লেনেশ্যন দি দিছোঁ কুৱেশ্যন নম্বৰ 10 কি কৈছে ইফ ইউ আৰ ইৰিটেটেড এণ্ড শ্ব' ৰেছনেছ বিকজ অফ ইনএডিকুৱেট বিহেভিয়াৰ অফ এনাডাৰ টিচাৰ অৰ্থাৎ আপুনি এজন টিচাৰ আপোনাৰ কি হৈছে বেলেগ এজন টিচাৰৰ ইনএডিকুৱেট বিহেভিয়াৰৰ কাৰণে আপোনাৰ কি হৈছে নিজৰ ওপৰত খং হৈ আছে মানে আপুনি মানে ভালদৰে থাকিব পৰা নাই আপুনি ইৰিটেটেড ফিল কৰিছে হোৱাট ডু ইউ থিংক এবাউট ইয়ৰ অ'ন বিহেভিয়াৰ আপুনি নিজে নিজৰ বিহেভিয়াৰৰ বিষয়ে কি ভাবিব ইয়ৰ বিহেভিয়াৰ ইজ এ চাইন অফ মেল এডজাষ্টমেণ্ট চ' ট্ৰাই টু কণ্ট্ৰল ইয়ৰ চেল্ফ ৱেন ইউ আৰ মল ট্ৰিটেড এইটোতো হয় বাকীখিনি চাই লওঁ ইয়ৰ বিহেভিয়াৰ ইজ জাষ্টিফাইড বিকজ বিহেভিয়াৰ ছাৰ একো নহয় ডেফিনেটলি নহয় ইউৰ বিহেভিয়াৰ ইজ একচেপ্টেবল বিকজ এল্ডাৰ্ছ হেভ দ্য ৰাইট টু ট্ৰিট ইউ ইন দিছ ৱে নহয় কিয় থাকিব মই যদি কিবা ভুলে নকৰোঁ মোৰ যিমানে এল্ডাৰ নহওক কিয় মোৰ লগত বেয়া ব্যৱহাৰ কৰিব নোৱাৰে বাট দ্য থিংক ইজ ডেট কি কৈছে ইয়াতে অপশ্যন এ আপুনি মেল এডজাষ্টমেণ্ট অৰ্থাৎ আপুনি ইৰিটেটেড ফিল হৈ আছে
ঠিক আছে সেইকাৰণে কি কৰিব লাগিব আপুনি নিজকে ভালদৰে এনেদৰে আপোনাক সেলফ কন্ট্ৰোল শিকিব লাগিব আপুনি যাতে এডজাষ্টমেণ্ট কৰি ল'ব পাৰে ঠিক আছে বেলেগক আপুনি চেঞ্জ কৰিব নোৱাৰে বাট নিজকতো চেঞ্জ কৰিব পাৰে কোনোবাই আপোনাক কিবা এটা কৈ গ'লে আপুনি ইমোশ্যনেলি ভাঙি গ'ল এই বস্তুটো এজ এ টিচাৰ হ'ব নালাগে ডেট মিনছ ইউ হেভ টু কণ্ট্ৰল ইয়ৰ অল দ্য ডোমেইনছ ফিজিকেল হওক কগনেটিভ হওক ইমোশ্যনেল হওক ছ'চিয়েল ডোমেইন হওক চবকেইটাৰ ওপৰত আপোনাৰ ভাল এটা কমাণ্ড থাকিবই লাগিব চ' এইখিনি ইয়াতে লিখা আছে আপোনাৰ সেলফ কণ্ট্ৰল ইমোশ্যনেল বেলেঞ্চ আপোনাৰ থাকিবই লাগিব ঠিক আছে তেতিয়া আপুনি এজন ভাল টিচাৰ হ'ব পাৰিব Question number 11 কি কৈছে a teacher generally asks questions to his pupils during the lecture why টিচাৰ্সে ক্লাছ কৰি থাকোঁতে কুৱেশ্যনছ কিয় সোধে এইটো আমাৰ কৈছিলোঁ আমি নহয় ফৰ্মেটিভ এছেছমেণ্টৰ কাৰণে আমি ফৰ্মেটিভ এছেছমেণ্ট অৰ্থাৎ কি কণ্টিনিউৱাছ এছেছমেণ্টৰ কাৰণে অৰ্থাৎ আপুনি যে বস্তুটো পঢ়ালে সেই বস্তুটো ষ্টুডেণ্টছে আয়ত্ত কৰিব পাৰিলে নে নাই তাৰ পৰা সিহঁতে এটা আণ্ডাৰষ্টেণ্ডিং বা এটা নলেজ আয়ত্ত কৰিব পাৰিলে নে নাই আপুনি যিটো টেকনিক ইউজ কৰি আছে সেই টেকনিকটো সিহঁতৰ কাৰণে এপ্ৰপ্ৰিয়েট হয় নে নহয় তো সেইটো আপুনি জানিব কেনেকৈ ডেফিনেটলি ক্লাছৰ থ্ৰু দি যদি আপুনি কুৱেশ্যন সোধে ঠিক আছে ডিছকাশ্যন কৰে তেতিয়া আপুনি গম পাব সিহঁতে এইটো বুজি পাইছে ডেট মিনছ মাই টিচিং ষ্টাইল ইজ অ'কে যদি বুজি পোৱা নাই ডেট মিনছ আই হেভ টু চেঞ্জ মাই ষ্টাইল আই হেভ টু চেঞ্জ মাই এপ্ৰ'চ চ' এইটো ইয়াতে কি হ'ব টু হেল্প ষ্টুডেণ্টছ কমপ্লিট দেয়াৰ এছাইনমেণ্টছ ডেফিনেটলি নহয় টু ন' হুইচ ষ্টুডেণ্ট ইজ ব্ৰিলিয়েণ্ট ওৱান নহয় টু ন' ৱেডাৰ দ্য ষ্টুডেণ্টছ আৰ আণ্ডাৰষ্টেণ্ডিং দ্য লেকচাৰ অৰ নট আপুনি যিটো লেকচাৰ প্ৰভাইড কৰি আছে সেইটো সিহঁতে বুজি পাইছে নে নাই বা তাৰ পৰা নলেজটো গেইন কৰিব পাৰিছে নে নাই সেইটোৱে হ'ল আপোনাৰ দ্যাট ইজ ৱাই আমি কি কৰোঁ ক্লাছৰ মিডিলে আমি কুৱেশ্যন সোধোঁ আৰু ইট ইজ এ টাইপ অফ ফৰ্মেটিভ এছেছমেণ্ট অৰ্থাৎ এছেছমেণ্ট ফৰ লাৰ্ণিংটো হোৱাৰ কাৰণে এছেছমেণ্ট অ'কে কুৱেশ্যন নম্বৰ 12 কি কৈছে হুইচ অফ দ্য ফলোয়িং লঞ্চ ভেহিকলছ ৱাজ নট ডেভেলপড বাই ISRO কোনটো কৰা নাই GSLV PSLV ASLV চবখিনি কৰিছে বাট হাইপাৰ ছনিক যিটো অপশ্যন নম্বৰ চি সেইটো আমাৰ ইছৰোৱে ডেভেলপ কৰা নাই ঠিক আছে HSLV যিটো আমাৰ মিছাইল হয় সেইটো আমাৰ লঞ্চ ভেহিকেল সেইটো ইছৰোৱে ডেভেলপ কৰা নাই নেক্সট কুৱেশ্যন নম্বৰ 13 কি কৈছে ভেৰি ইজি কুৱেশ্যন আহিছিলে শ্লোগান ডু অৰ ডাই কাৰো ইয়া মাৰো কোনে দিছিলে মহাত্মা গান্ধীয়ে দিছিলে কোনটো নেশ্যনেল মুভমেণ্টৰ সময়ত কোনটো আছিলে আমাৰ এইটো কুইট ইণ্ডিয়া মুভমেণ্ট অৰ্থাৎ ভাৰত ত্যাগ আন্দোলনৰ সময়ত দিছিলে কিমান চনত ইন দ্য ইয়াৰ 1942 হয়নে অ'কে লিখা আছে ইয়াতে ডু অৰ ডাই ইন দ্য কুইট ইণ্ডিয়া মুভমেণ্ট কাৰো ইয়া মাৰো কুৱেশ্যন নম্বৰ 14 Which landmark milestone policy in the history of Indian education was enacted in the year 1968? 1968 very important কিয় ন 1968তে আমাৰ কি আছিলে ফাৰ্ষ্ট NEP বা NPE নেশ্যনেল পলিচি অন এডুকেশ্যন আমাৰ কি হৈছিলে লঞ্চ হৈছিলে তাৰ পিছৰে পৰা আমাৰ ইণ্ডিয়ান যিটো এডুকেশ্যন ছিষ্টেম সেইটো এটা ষ্ট্ৰাকচাৰ্ড ৱেত আহে আৰু NPE 1968 কাৰ ৰেকমেণ্ডেশ্যনৰ ওপৰত বনোৱা হৈছিলে DS কোঠাৰী অৰ্থাৎ কোঠাৰী কমিশ্যন ইন দ্য ইয়াৰ 1964 আৰু 66 1964-66ত কোঠাৰী কমিশ্যনে কিছুমান ৰেকমেণ্ডেশ্যনছ দিছিলে সেই ৰেকমেণ্ডেশ্যনছৰ ওপৰত বেছ কৰি কি বনোৱা হৈছিল আমাৰ এই NEP 1968টো বনোৱা হৈছিল তাৰ ভিতৰত এটা আছিল 3 লেংগুৱেজ ফৰ্মুলা ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন এইখিনি আমাৰ NEP 1968ত ইনক্লুড কৰা হৈছিলে ইয়াতে লিখা আছে বস্তুখিনি আৰু অ'কে নেক্সট কুৱেশ্যনলৈ মুভ কৰোঁ Which historic international conference officially finalized and adopted the Charter of the United Nations Organization, that is your UNO. এইটো কোনটো আমাৰ আছিলে কনফাৰেন্স that is your San Francisco Conference. এইটো কিমানত হৈছিল 1945 আফটাৰ World War II. অ'কে ইয়াতে লিখা আছে এক্সপ্লেনেশ্যনখিনি অ'কে কালি আপোনালোকে এটা কুৱেশ্যনত বাৰে বাৰে মোক কমেণ্ট কৰি আছিলে that the question is your a teacher এই কুৱেশ্যনটো একচুৱেলি ডিবেটেবল ঠিক আছে এই কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন একচুৱেলি কম্পিটিটিভ এক্সামত দিব নালাগে বিকজ এ ডেফিনেটলি এইটো ডিবেটেবল কাৰণ এ টিচাৰ শুড বি কি ফ্ৰেণ্ড লিডাৰ ফাদাৰ জেনেৰেল এতিয়া চাওক টিচাৰ এজন ফ্ৰেণ্ডো হ'ব লাগে টিচাৰ এজন লিডাৰো হ'ব লাগে তো ইয়াতে কি ষ্টুডেণ্টসকলে ইয়াতে লিডাৰ বুলি কি ভাবি আছিলে এই লিডাৰ মানে সিহঁতে ডিক্টেটাৰশ্বিপৰ কথা কৈছে মানে ভাবি আছে আমি বৰ্তমান যিবিলাক লিডাৰ দেখোঁ সেইটো লিডাৰৰ কথা ইয়াতে কোৱা নাই এইটো এনচাৰটো একচুৱেলি লিডাৰে হ'ব লাগে আপুনি দুটা বহুত কিবা কিবি ফেক্টৰ ইয়াতে আছে আপুনি B.Edৰ কথা পঢ়ি আছে তো ডেফিনেটলি আপুনি কি কৰিব আপুনি ক্লাছ 8ৰ ওপৰৰ ষ্টুডেণ্টক পঢ়াব তো ক্লাছ 8ৰ ষ্টুডেণ্টৰ কাৰণে কি লাগে চবতকৈ মেইন বস্তু হ'ল ডাইৰেকশ্যন এজ এ টিচাৰ আপুনি সিহঁতক কি কৰিব লাগিব গাইড কৰিব লাগিব সিহঁতক ডাইৰেকশ্যন প্ৰভাইড কৰিব লাগিব ডেফিনেটলি ফ্ৰেণ্ড হ'বই লাগিব ফ্ৰেণ্ডলি বিহেভিয়াৰ থাকিবই লাগিব ঠিক আছে কিন্তু আপুনি নিজে ভাবক এজন ফ্ৰেণ্ড ক্লাছ 9-10ৰ ষ্টুডেণ্ট ঠিক আছে আপুনি যদি সিহঁতৰ লগত ফ্ৰেণ্ডৰ নিচিনা বিহেভ কৰে ঠিক আছে সিহঁতৰ আপোনাক চিৰিয়াছলি ল'ব নেকি আপুনি কিবা ডাইৰেকশ্যন প্ৰভাইড কৰিলে কিবা গাইড প্ৰভাইড কৰিলে সিহঁতে নলয় চ' এইটো কুৱেশ্যনৰ কাৰণে পাৰ্টিকুলাৰলি মোৰ যিটো এনচাৰ হ'ব দেট ইজ ইয়ৰ লিডাৰ ইয়াতে লিডাৰ বুলি কি কোৱা হৈছে লিডাৰ মিনছ মেণ্টাৰ হু গাইডছ ইউ ঠিক আছে হু মটিভেটছ ইউ ইয়াতে মটিভেটছ ইউ ইন এ ফ্ৰেণ্ডলি মেনাৰ বাট ডাইৰেক্টলি ইয়াতে ফ্ৰেণ্ড কোৱাটো আমাৰ ভুল হ'ব চ' ইয়াৰ উত্তৰটো লিডাৰে হ'ব লাগে এ টিচাৰ ইজ এ লিডাৰ হু গাইডছ ইউ অৰ ছাপৰ্ট ইউ
চ' এই কুৱেশ্যনটো ডিবেটেবল হয়, বাট মোৰ যিটো মোৰ মানে পইণ্ট অফ ভিউ যিটো আছিলে সেইটো মই কৈ দিলোঁ ইয়াতে, বাকী এক্সপ্লেনেশ্যনখিনি ইয়াতে দি দিছিলোঁ। চ' পিছত যেতিয়া এনচাৰ কিটো সিহঁতে নিদিয়ে আই গেছ, মই বহুতক সুধিলোঁ, বাট সিহঁতে ক'লে এইটো লিডাৰে হ'ব, ঠিক আছে। চ' এইকেইটা কুৱেশ্যনছ মই পাইছিলোঁ, মেথছ আৰু ৰিজনিঙৰ কুৱেশ্যনছ কেইটা মই পোৱা নাই। আপোনালোকৰ যদি মনত আছে ৰিজনিঙৰ কুৱেশ্যন বা মেথছৰ কুৱেশ্যন কেইটা কমেণ্ট ছেকশ্যনত জনাই দিব, অপশ্যনছ কেইটা মনত থাকিলে আৰু ভাল। চ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব, আৰু যিমান পাৰোঁ মই ডিটেইলত লৈ গৈছোঁ, জাষ্ট মই এনে বস্তুখিনি কৈ যোৱা নাই, চ' ডেট আপুনি যদি পিছত এই বস্তুখিনি চাই আপোনাৰ কাৰণে হেল্পফুল হ'ব। আৰু এইটো PDF আমাৰ টেলিগ্ৰাম লিংকত, টেলিগ্ৰাম গ্ৰুপত আৰু হোৱাটছএপ চেনেলত পাই যাব। মই দুয়োটাৰে লিংক আমাৰ ডিছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম। আৰু আমাৰ সৈতে জড়িত থাকিব, কিয়নো বড়োলেণ্ড ইউনিভাৰ্চিটি আৰু আছাম ইউনিভাৰ্চিটিৰ এণ্ট্ৰেঞ্চো হ'ব। চ' তাৰ কাৰণে আমি মেটেৰিয়েলছ প্ৰিপেয়াৰ কৰি আছোঁ, মক টেষ্ট কণ্ডাক্ট কৰি আছোঁ আমাৰ হোৱাটছএপ গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলত। ত' হোপ দিছ হেল্পছ। থেংক ইউ।